দিন চেৰেক পাছত শইজ সম্ভৱা আইৰ পেটৰ বিষ বিষটো জিলিকি উঠিছিল এমুকুৰা হাঁহি সেইদিনা সন্ধিয়াৰ আগতেই আপঙৰ গোন্ধত এমুঠি জালুক গুৰি হ'ল আৰু মই ক্ৰমাৎ হালধীয়া হ'লো নমস্কাৰ আজি যতীন পেলি অফিচিয়েল ইউটিউব চেনেলৰ মজিয়াত জন্মদিনৰ আড্ডা আচলতে আমাৰ প্ৰতিটো দিনেই জীৱনৰ অনন্য দিন আৰু প্ৰতিটো দিনেই আমাৰ কাৰণে জন্মদিন আৰু জন্মদিন বুলি আচলতে কোনো বিশেষ দিন থাকিব লাগেই বুলি মই নাভাবোঁ কাৰণ আমাৰ প্ৰত্যেক দিনেই সুন্দৰ হ'ব লাগে আৰু প্ৰতিটো দিনেই আমি ভাল চিন্তা কৰিব লাগে আৰু সেই চিন্তাৰ জৰিয়তে আমি কৰ্ষণ কৰিব লাগে আৰু সেই কৰ্ষণৰ জৰিয়তেই আমি সৃষ্টি কৰিব লাগে আৰু পৃথিৱীক সেউজীয়া হোৱাৰ সপোন ৰচিব লাগে বাকী যি কি নহওক আজি এই শুভ মুহূৰ্তত মোৰ ভাতৃ নয়ন লৃগাঙৰ শুভ জন্মদিন আৰু সেই শুভ জন্মদিনৰ এই শুভ মুহূৰ্তত নয়ন লৃগাঙে আমন্ত্ৰণ কৰিলে সপৰিয়ালে গতিকে এই মুহূৰ্তত আমি আছোঁ গতিকে মই নয়ন লৃগাঙৰ লগত আজি কিছু কথা পাতিম কিছু ভাল লগা কথা আৰু আমি আশা কৰিম যিসকল মোৰ চেনেলৰ শুভাকাংক্ষী আছে আমাৰ এই জন্মদিনৰ এই আদ্ৰ ভাগি আপোনালোকে চাই ভাল পাব কেনেকুৱা অনুভৱ আজি জন্মদিনৰ এই পবিত্ৰত আচলতে জন্মদিন বুলি বিশেষভাৱে মই একো এনেকৈ উদযাপন কৰিব লাগে বুলি নাভাবোঁ যিহেতু আমাৰ প্ৰত্যেকটো সময় মূল্যৱান সময় গৈ থাকে আৰু আমাৰ বয়স বাঢ়ি গৈ থাকে আয়ুস কমি গৈ থাকে সেইকাৰণে বিশেষভাৱে আমি জন্মদিন বা এইটো দিন বুলি মই ইমান শুভেচ্ছা দিয়ে বিশেষ এটা দিন জন্মৰ বাৰ দিন এটা পৰে সকলোৱে শুভেচ্ছা দিয়ে সকলোকে ধন্যবাদ দিছোঁ আৰু আপোনাৰ চেনেলৰ যোগেদিও সকলো বন্ধুবৰ্গ শুভাকাংক্ষীলৈ মই শুভেচ্ছা কি ধন্যবাদ জনাইছোঁ যিসকলে জন্মদিনৰ শুভেচ্ছা জনালে আৰু প্ৰিয় বন্ধুবৰ্গসকল মই এটা কথা ক'ব বিচাৰোঁ আমি আমাৰ জন্মদিনত আমি প্ৰত্যেকেই আমাৰ জন্মদিনৰ উপলক্ষে আচলতে আমি এজোপা গছ ৰুব লাগে পাৰিলে আপোনাৰ সজোপা গছ ৰুলেও প্ৰব্লেম নহয় গতিকে আমি জন্মদিন আমি পালন কৰোঁ কোনো কথা নাই কিন্তু জন্মদিনৰ উপলক্ষে যদি আমি পৃথিৱী সেউজীয়া কৰাৰ পৃথিৱীত সেউজীয়া কৰাৰ যদি দুই এক যদি কাৰ্যক্ৰমণিকা থাকে নিশ্চয় সকলোৰে কাৰণে মংগল হ'ব তুমি কি ভাবা বিশেষকৈ মই ভাড়াঘৰত আছো মোৰ এতিয়া গছ ৰুবলৈ ইয়াত হয় তথাপিতো মই আজি যিকেইবাৰ মই ফুল ৰুইছিলোঁ টাবত দি মোৰ ঘৰৰ পৰা ভাড়াঘৰৰ পৰা লৈ গৈ ৰোৱা সেইখিনিত পানী ঢালিছোঁ আৰু ইয়ালৈ আহি পেলাই আমাৰ ভাড়াঘৰত যিমানখিনি ফুলৰ টাব আছে গোটেইখিনিত পানী নিছোঁ কাম এইখিনি কৰিছোঁ প্ৰিয় বন্ধুবৰ্গসকল আমি দেখা পাইছোঁ আজি ফেচবুক পেজৰ জৰিয়তে যথেষ্ট বন্ধুবৰ্গ কাৰণ নয়ন লৃগাঙৰ প্ৰায় পাঁচ হেজাৰ ফ্ৰেণ্ডছ আছে শতাধিক আপোনাৰ ফলোৱাৰ গতিকে যিসকল ফ্ৰেণ্ড ফল আজি জ্ঞাপন কৰিছে বা উম তেওঁলোকক মোৰ জন্ম কথা বুলি এৰ কবিতা মই তেওঁলোকৰ কাৰণে মোৰ জন্ম কথা সীতাৰ্থৰ আদি এটাত আপঙৰ ৰাগীত বৰ যোৱা দেউতাই সপোনত পাহাৰ এখন দেখিলে পাহাৰৰ টিঙত বন্তি এটি নিজৰা দেউতা পাকৈত খেতিয়ক খোৱাৰ বাবে উখোৰা মুখোৰা পাহাৰখন লতা এডালৰ দৰে বগালে বৰষুণ চঞ্চল দিন এটাত পাৰৰ মাটিবোৰ চহাই খুলি দিলে নিজৰাৰ বান্ধ দিনচেৰেক পাছত শইচখন হবা আইৰ পেটৰ বিষ বিষতো জিলিকি উঠিছিলে মুকুৰা হাঁহি সেইদিনা সন্ধিয়াৰ আগতেই আপঙৰ গোন্ধত এমুঠি জালুক গুৰি হ'ল আৰু মই ক্ৰমাৎ হালধীয়া হ'ল বা বঢ়িয়াৰ সঁচাকৈ এটি শোকপাঠ্য কবিতা আৰু হৃদস্পতি কবিতা নয়ন লৃগাঙৰ জন্মকথা সেই কবিতাৰ জৰিয়তেই নয়ন লৃগাঙে বহুখিনি কথাই কৈ থৈ গ'ল এক উৰ্বৰ উৰ্বৰ শব্দৰে পৰা এটি নিপুত কবিতা আৰু শেষত যতীন দেখিছে আপোনালোক সকলোৱে যতীন দাই কিমান ধুনীয়া ধুনীয়া ভিডিঅ' দি আছে আমি দুই এটা ভিডিঅ' একেলগে কৰিছোঁ একেলগে কৰিবলৈ যাওঁ আৰু খুব ধুনীয়া আপোনাৰ অনুপ্ৰেৰণামূলক ভিডিঅ' পায় ইনফৰ্মেটিভ ভিডিঅ' থাকে ব্লগিং থাকে ইমান ধুনীয়া ধুনীয়া কণ্টেণ্টবিলাক যতীন দাই দিবলৈ চেষ্টা কৰিছে ইমান ব্যক্তিগত ব্যস্ততাৰ মাজত মাজৰ পৰাও পাৰিবাৰিক ব্যস্ততা আছে আপোনাৰ পেছাগত ব্যস্ততা আছে তাৰ মাজতো যিখিনি আপোনালোকক কষ্ট সহকাৰে কষ্টৰ মাজেদি দিবলৈ চেষ্টা কৰি আছে সেই সকলোখিনি আপোনালোক সকলোৱে আদৰি ল'লে যতীনদাৰ কষ্ট সাৰ্থক হ'ব বুলি মই ভাবোঁ আৰু সকলোৱে যতীন মিলি অফিচিয়েল ইউটিউব চেনেলটো লাইক কৰিব বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু আপোনালোকে কমেণ্ট কৰি নিব ভাল বেয়া জনাবলৈ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই সকলোৱে ছাবস্ক্ৰাইব কৰিব বহুত বহুত ধন্যবাদ আৰু নয়ন লৃগাঙৰ সুস্বাস্থ্য কামনা কৰিছো দীৰ্ঘায়ু কামনা কৰিছো এই মুহূৰ্তত যিসকল বন্ধুসকল চাই আছে আমি কক্ষত আছো য'ত নয়ন লিগাঙৰ অধ্যয়ন কৰে আৰু নয়ন লিখাঙে আপোনাৰ ইয়াত যথেষ্ট লেখা মেলাৰ পৰা আদি কৰি যথেষ্ট ইয়াত আপোনাৰ এৰ পঢ়া শুনাৰ কাম কৰে সেইটো কক্ষতে বাকী আনটো ৰুমত নয়ন লৃগাঙৰ আপোনাৰ ফ্ৰেণ্ড চাইকেল ভৰি আছে কিন্তু এই ব্যস্ততাৰ মাজতো ব্যস্ততাৰ মাজতো নয়ন লৃগাঙে যতীত মিলি অফিচিয়েল ইউটিউব চেনেলৰ মজিয়াত কিছু সময় দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু শেষত পুনৰবাৰ হেপী বাৰ্থডে টু নয়ন থেংক ইউ